নমস্কাৰ মই কল্পিতা আপোনালোক সকলোকে পুনৰ এবাৰ কল্পিতা ক্রিয়েটিভ কৰ্ণাৰলৈ স্বাগতম জনাইছোঁ আশা কৰিছোঁ আপোনালোক সকলোৱে বহুত ভালে আছে আজি মই শ্বেয়াৰ কৰিম এখন টেবুল ক্লথত মইনো কেনেকৈ ফুলৰ ডিজাইন কৰিলোঁ লগতে ছেট থকা ধুনীয়া ধুনীয়া ফুলৰ ডিজাইন কৰিলোঁ তাকে আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আৰু এই ফেব্ৰিকখিনি কৰাৰ আগতে মই কাপোৰখন ধুনীয়াকৈ ধুই লৈছোঁ ধুই পেলাই কাপোৰখন প্ৰেছ কৰি লৈছোঁ ইস্ত্ৰি কৰি লৈছোঁ যাতে কোনো ধৰণৰ ভাঁজ নাথাকে কাৰণ ভাঁজ থাকিলে মানে কেতিয়াবা কালাৰবিলাক ক'ৰবাত ক'ৰবাত ভালকৈ নালাগে সেইকাৰণে ইস্ত্ৰি কৰি লৈছোঁ আৰু যিহেতু কটন কাপোৰত প্ৰায় মাৰ থাকেই অলপ হ'লেও আৰু সেই মাৰখিনি মই আঁতৰাই লৈছোঁ এতিয়া চাওঁ আহক আৰু আপোনালোকে ভিডিঅ'টো একেবাৰে শেষৰলৈকে চাব আৰু শেষত যদি ভাল পায় চাই পেলাই তেতিয়াহ'লে এটা কমেণ্ট কৰিব যিসকলে নতুনকৈ চাই আছে তেওঁলোকক কৈছোঁ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব এতিয়া চাওক চাওঁতে চাওঁতে মই এপাহ ফুল হৈ গ'ল দেখিছেনে ইয়াতে মই কৰিছোঁ য়েল্লো কালাৰ এইটো গোল্ডেন য়েল্লো কালাৰ হয় ব্ৰাউন কৰিছোঁ আৰু লগতে অকণমান হোৱাইট কৰিছোঁ আৰু পাতখিনি এইটো গ্ৰীণ কালাৰ হ'বই এইটোত মই ব্যৱহাৰ কৰিছোঁ লাইট গ্ৰীণ কালাৰ আৰু এইখিনি মই কৰোঁতে ইয়াতে মই মাজে মাজে ৰাউণ্ড ব্ৰাছ আৰু মাজে মাজে মই ফ্লেট ব্ৰাছো ব্যৱহাৰ কৰিছোঁ যেতিয়া যোনডাল ব্ৰাছ ব্যৱহাৰ কৰিবলৈ সুবিধা হৈছে মই কৰি গৈছোঁ তেনেকৈ আৰু এনেকুৱা কোনো কথা নাই যে এইডাল ব্ৰাছেই ব্যৱহাৰ কৰিব লাগে বুলি ফুলৰ পাহি পাম বা যিটো ডিজাইন হয় সেই ডিজাইনটোৰ চাইজ অনুপাতে আমি কেতিয়াবা কৰিবলৈ সুবিধা অসুবিধা লৈ পেলাইও ব্ৰাছ কিছুমান ছিলেক্ট কৰা হয় আৰু চাওকচোন এইখিনি মই পাতখিনিত কৰিছোঁ গ্ৰীণ আৰু য়েল্ল' আৰু এতিয়া মই আহোঁ ফুলপাহলৈ এয়া দেখিছেনে মই ব্যৱহাৰ কৰিছোঁ ফ্লেট ব্ৰাছ আৰু ইয়াতে মই যিটো ফুলৰ পাহি হয় সেই ফুলৰ পাহিখিনিত প্ৰথমতে মই ইয়াতে কৰিছোঁ ডাৰ্ক কালাৰটো যিটো মই ব্যৱহাৰ কৰিছোঁ এইটো পাৰ্পল কালাৰ এটা লৈছোঁ ফুলৰ পাহিটোৰ এটা ছাইডে মই কৰিছোঁ ডাৰ্ক কালাৰ এই ধৰণে চাওকচোন কৰি গৈছোঁ ডাৰ্ক কালাৰ আৰু তাৰপিছতে সোঁ ছাইডে মই দিছোঁ হোৱাইট কালাৰ তাৰপিছতে কালাৰখিনি মই ভালদৰে মিলাই দিছোঁ ঠিক একেধৰণে মই বেলেগ বেলেগ কালাৰ দি পেলাই ইয়াতে হোৱাইটৰ লগত মই ছেট কৰিছোঁ আৰু চাওক ফ্ৰেণ্ডছ এইপাহ ফুলত মই ব্যৱহাৰ কৰিছোঁ এইটো ক্ৰিমছন কালাৰ যিটো ৰেড কালাৰ হয় ৰেড আৰু হোৱাইট কৰিছোঁ আৰু এতিয়া চাই যাওক ফ্ৰেণ্ডছ মই বাকীখিনি ফুলৰ ডিজাইন কেনেকৈ কৰি আছোঁ আপোনালোকে ভিডিঅ'টো একদম স্কিপ নকৰিব শেষলৈকে চাব আৰু লাষ্টত মই আপোনালোকক আৰু কৈ আছোঁ কি কৰি আছোঁ আৰু চাওক ইয়াতে পাতখিনি কালাৰ কৰোঁতে মই অকণমান বেলেগ বেলেগ কালাৰত কৰিছোঁ কোনোবা এখন যদি লাইট কৰিছোঁ কোনোবা এখন অকণমান বেছি ডাৰ্ক কৰি দিছোঁ কোনোবা এখনত অকণমান শ্বেড কৰি দিছোঁ তেনেকুৱা কৰিছোঁ পাতখিনি যিহেতু এটা সমান কালাৰ দিয়া নাই আৰু এইটো এটা মাজতে কলকি ডিজাইন এটা আছে বৰ ধুনীয়া ডিজাইন এটা আছিলে আৰু এই কলকি ডিজাইনটোত মই যিহেতু কালাৰটো বহুত ডাৰ্ক হয় মোৰ যি কাপোৰখনৰ কালাৰটো অকণমান ডিজাইনটো আৰু অলপমান উঠি আহিব কাৰণে ইয়াতে মই কৰিলোঁ এটা ফ্লেচ টিণ্ট যিটো কালাৰ হয় সেই কালাৰটো মই ব্যৱহাৰ কৰিছোঁ হোৱাইট কালাৰটো কৰা হ'লেও ইমান এটা ভাল নালাগিলে নিচিনা লাগিলে মোৰ সেই ভাবিয়ে মই এই ফ্লেচ টিণ্ট কালাৰটো কৰিলোঁ এই গোটেই কালাৰখিনি মই ফিল কৰি দিয়া নাই সৰু সৰু কিছুমান ডিজাইন আছিলে সেই ডিজাইনখিনি মই খালি আউটলাইন নিচিনাকৈ কৰিহে গৈছোঁ চব ফ্ৰেণ্ডছ এইখিনিও ফুলবিলাকত মই য'ত যেনেকৈ অকণমান অকণমান ডিটেইলছ কৰিব পাৰি মই তেনেকৈ কৰি গৈছোঁ এইপাহ অকণমান মই বেলেগকৈ কৰিছোঁ ইয়াতে মই অকল হোৱাইট কৰিছোঁ আৰু হোৱাইট কৰি পেলাই ষ্ট্ৰকখিনি মই মাজৰ ফালে আনিছোঁ চেণ্টাৰলৈ আৰু তাৰপিছতে ইয়াতে অকণমান পিংক কালাৰ দি দিম আৰু এতিয়া মই এই লতা নিচিনা যিখিনি ডিজাইন হয় সেইখিনি কৰি আছোঁ এইবিলাক কৰিবৰ কাৰণে সৰু ব্ৰাছ ল'লে সুবিধা হয়
নহলে বেছি বহল হৈ যায় আৰু সকছন এই ধৰণে মই গ্রিন কালৰ কৰিছো Video to Abnalaki Iman Homo says a Tarbabe Abnalo Hokulukama put put Tina Bajonaiso, Iman Homo Abnalaki video to Saitoka Babe, Aru Itia Prime or Fulkini design Kiniaki Huegul, Mojing a tablecloth as a fabric painting Kori di Kualu, fabric painting Korar, Sopis Contar Pison, Kapurkon Ulta Site Koriplai, Istri Koripalaga, Titia Color Job Poinetage. এখিনি মোৰ প্ৰায় হৈ গ'ল এতিয়া চাও হক ইয়াৰ ফাইনাল লুক আৰু এখন হৈছে আজিৰ টেবুল ক্লথখন আপোনালোকে কেনেকুৱা লাগিলে জনাবলৈ নাপাহৰিব ইয়াতে মই কৰ্ণাৰ কৰ্ণাৰকে পৰিব দুটা ফুলৰ ডিজাইন এনেকে পৰিব ঠিক আছে ফ্রেন্ডস আজিলো ইমানতে হামৰিছো তেতিয়া হলে আহাবাৰ আকৌ লগ পাম এটা নতুন ভিডিঅট নতুন কাম লৈহিম তেতিয়া লৈকে আপোনালোক সকলো ভালে থাকিব সুস্থ থাকিব নমস্কাৰ